ইতিমধ্যে আজি ডিব্ৰুগড় কংগ্ৰেছ সমিতিয়ে, ডিব্ৰুগড় জিলা কংগ্ৰেছ সমিতিয়ে কাদুৱনি সভা তেখেতসকলে অনুষ্ঠিত কৰিছে। আৰু এই সভাত আমাৰ সন্মানৰ ভূপেন সিং ভাটৰ ডাঙৰীয়া, প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী, অসম চৰকাৰৰ প্ৰাক্তন মন্ত্ৰী একোৱা মুণ্ডা ডাঙৰীয়া জীৱন ভাটৰ ডাঙৰীয়া, আদি বিধায়ক, প্ৰাক্তন বিধায়িকা ইয়াত উপস্থিত আছিল। আৰু বিভিন্ন কংগ্ৰেছ দলৰ জিলা পৰ্যায়ৰ, ব্লক কংগ্ৰেছ আৰু মণ্ডল কংগ্ৰেছৰ বিভিন্ন বিষয়ৰূপে কৰ্মকৰ্তা উপস্থিত আছিল। গতিকে আমি আৰম্ভণিৰে কৈছোঁ যে আমি সকলোৱে একত্ৰিতভাৱে বিৰোধী শক্তিয়ে আমি সন্মিলিতভাৱে যুঁজিব খোজোঁ। আমাৰ ওচৰত 62% ভোট আছে, ইয়াক ঐক্যবদ্ধ কৰি ৰখাটোৱে দায়িত্ব আৰু এইটোৱেই আমাৰ শক্তি। আৰু সেইকাৰণে আজি কংগ্ৰেছ দলৰ সকলো স্তৰৰ মানুহৰ যিটো আকুণ্ঠ সমৰ্থন, জিলা পৰ্যায়ৰ পৰা তেখেতসকলৰ স্বনামধন্য যিসকল ৰাজনৈতিক নেতা আছে তেওঁলোকৰ পৰা একেবাৰে বুথ পৰ্যায়লৈকে যিধৰণৰ সহায় সহযোগিতা তেওঁলোকে আগবঢ়াইছে, এইটোৱে আমাৰ সকলোৰে আত্মবিশ্বাস বঢ়াইছে, মোৰো আত্মবিশ্বাস বঢ়াইছে, আৰু অসমৰ জনগণৰ বা ডিব্ৰুগড় লোক বা সমষ্টিৰ মানুহৰো সকলোৰে আত্মবিশ্বাস বঢ়াব, সকলোৰে দৃঢ়তা বঢ়াব। গতিকে আজি এই দিনটো এটা শক্তিশালী আৰম্ভণি বুলি আমি ক'ব খোজোঁ। আৰু আজি আৰম্ভ হোৱা এই যাত্ৰা অহা নিৰ্বাচনৰ ফলাফলৰ দিনাখন মানুহে দেখিব শক্তিশালী যিখন প্ৰতিচ্ছবি, জনগণৰ শক্তি দেখিবলৈ পাব, জনগণক কৰা অন্যায়ৰ বিৰুদ্ধে কেনেকৈ ৰাইজে সকলোৱে উঠি পৰি ভোট দিছে এই কথা দেখিবলৈ পাব। গতিকে মই আজি এই সভাখনৰ পিছত ডিব্ৰুগড় লোকসভা সমষ্টিত এটা অতি শক্তিশালী, এটা অতি যুগাত্মক আৰু ঐক্যবদ্ধ এটা বতৰা যাব বুলি মই আশা কৰোঁ, মই বিশ্বাস কৰোঁ। কাৰণ বিজেপিৰ বিভাজনৰ ৰাজনীতি, সাম্প্ৰদায়িকতাৰে মানুহক ভঙাৰ ৰাজনীতিৰ বিৰুদ্ধে আমাৰ মূল শক্তিটোৱে হ'ল একতা। আমি গোটেইবোৰ দল একেলগ হওঁতে তেওঁলোকে বহু আক্ৰমণ কৰিছিল, বিভিন্ন ক্লাবক লোৱা, বিভিন্ন সংঘক লোৱা, এইবুলি কৈ কৈ তেওঁলোকে বিভিন্ন আক্ৰমণ কৰিছিল, মানুহৰ মাজত এটা চাইক'লজিকেল ৱাৰফেয়াৰ এটা সৃষ্টি কৰিছিল। তেওঁলোকে জানে যে এক হ'লে তেওঁলোক হাৰিব, সেইকাৰণে আজিও বিভাজন কৰিবৰ কাৰণে তেওঁলোকে চেষ্টা চলাই আছে। গতিকে একতাই শক্তি, একতাৰ যোগেদিয়ে আমি তেওঁলোকক পৰাভূত কৰিব পাৰিম, এইটো আজি এই আদৰণি সভাখনৰ এটা শক্তিশালী বাৰ্তা। আমি আমাৰ দলক লৈ, বিজেপিৰ বিৰুদ্ধে যুঁজখনক লৈ আমি সকলো, আমি আমাৰ সকলো লক্ষ্য আছে, এইটো আমাৰ মূল লক্ষ্য। সন্মুখত বিজেপি সাম্প্ৰদায়িক শক্তি, দেশৰ গণতন্ত্ৰ, দেশৰ সংবিধান, দেশৰ ন্যায়পালিকাক ভয়াৱহ ভৱিষ্যতৰ মাজলৈ ঠেলি দিয়া ফেচিবাদী সাম্প্ৰদায়িক চিন্তাৰ বিৰুদ্ধে আমি ঐক্যবদ্ধ হৈ থাকিব লাগে। সন্মুখত আমাৰ লক্ষ্য স্থিৰ, কাষত বিভিন্ন ধৰণৰ বিভিন্ন অপশক্তিয়ে বিভিন্ন কথা বতৰা কৰি থাকিব পাৰে। গতিকে আমি আমাৰ চিন্তা লক্ষ্যত আমি আগবাঢ়ি গৈ আছোঁ, আৰু আমি জানো যে আমি কি কৰিব খুজিছোঁ, মই কি কৰি আছোঁ, এই কথা মই নিজে জানো, আত্মবিশ্বাসী। গতিকে আমি অসমৰ জনসাধাৰণক লৈহে আমি আশা কৰোঁ। আপুনি ভূমিপুত্ৰ হিচাপে কিমান আশাবাদী? মই আমাৰ ডিব্ৰুগড় লোকসভা সমষ্টিৰ প্ৰতিগৰাকী নাগৰিক, প্ৰতিগৰাকী গণতন্ত্ৰত বিশ্বাস কৰা, দেশৰ সাম্প্ৰদায়িকতাৰ বিৰুদ্ধে মাত মতা সকলোৰে ওপৰত মই আস্থা পোষণ কৰিছোঁ। তেওঁলোকে এইবাৰ অসমক কৰা, ডিব্ৰুগড়ক কৰা অন্যায়ৰ বিৰুদ্ধে তেওঁলোকে লোকসভাৰ নিৰ্বাচন শক্তিশালী ৰূপত তেওঁলোকে অৱস্থান কৰে।